কলেজৰ আজি প্ৰথম দিন। স্কুলৰ দিনবোৰ কেনেকৈ পাৰ হৈ গ'ল ধৰিবই নোৱাৰিলো। বহুত মনত পৰে সেই দিনবিলাক, কিমান যে মাৰ খাইছিলোঁ ছাৰ বাইদেউৰ পৰা। পৰীক্ষাত কম নম্বৰ পাই মাৰ খোৱাবোৰতো থাকিলে, পিছে এই পঢ়া জীৱনটো কি আচৰিত নহয়নে বাৰু? যিমান পঢ়ি থাকিলেও শেষেই নহয়। মায়ে কয় যিমান পঢ়িবি সিমান লগৰ পাবি। সঁচাকেই কয়, যিমান পঢ়িব পাৰি সিমানেই লগৰো পাব পাৰি। পিছে আহকচোন চাওঁ আজিৰ এই কাহিনীটোত কিনো হয়। মেম, মে আই কামিং? ইয়েছ কামিং। ইমান দেৰি হ'ল যে তোমাৰ? মেম, আহি থাকোঁতে মানে ৰাস্তাতে চাইকেলখন বেয়া হৈ থাকিলে, চ' ঠিক কৰি আহোঁতে দেৰিয়ে হ'ল। অ'কে, নহ'লে যোৱা। শুনা ষ্টুডেণ্ট, আজি তোমালোকৰ ফাৰ্ষ্ট ডে হয়, হয়নে? কলেজৰ কিছুমান ৰেগুলেশ্যন থাকে, ৰুলছ এণ্ড ৰেগুলেশ্যন থাকে, এইবোৰ যাতে মানি চলা হা তোমালোকে, সেইটোৱে। আৰু টিচাৰক কেনেকৈ ৰেচপেক্ট কৰে সেইখিনি যাতে তোমালোকৰ মাজত থাকে, সেইখিনিয়ে বিচাৰোঁ। আৰু ল'ৰাবোৰক কৈছোঁ, তোমালোকে যাতে পেকেটজাতীয় বস্তুবোৰ খাই ইয়াতে ৰুম বা কলেজ কেম্পাছত পিক নেপেলোৱা, ঠিক আছে? চ' আজি যিহেতু তোমালোকৰ ফাৰ্ষ্ট ক্লাছ, এজন এজনকৈ আহি ধুনীয়াকৈ ইণ্ট্ৰডাকশ্যনখিনি দি যোৱা। নমস্কাৰ, মোৰ নাম পবিত্ৰ দাস আৰু মই HSLC স্বৰ্গা শংকৰদেৱৰ পৰা পাছ কৰিছোঁ। আচ্ছা, তোমাৰ হবি কি? মই এনে এক্টিং কৰি ভাল পাওঁ। এক্টিং কৰি ভাল পোৱা? বাহ। মানে মেম, এনে ইউটিউবত এটা সৰুকৈ চেনেল আছে, তাতে কেতিয়াও মাজে মাজে বনাই থাকোঁ। That's great. Okay, দিয়া নহ'লে যোৱা। ঠিক আছে মেম। নেক্সট আহা। নমস্কাৰ, মোৰ নাম বাৰ্বি ডেকা, মই HSLC KV বৰঝাৰৰ পৰা পাছ কৰিছোঁ। আচ্ছা, তোমাৰ হবি কি? মই ডান্স কৰি ভাল পাওঁ। এনেকৈ সকলোৱে নিজৰ নিজৰ ইণ্ট্ৰডাকশ্যন আৰু কোনে কি কৰি ভাল পায় কৈ গ'ল। অ ভাই, ইয়াৰ পৰা উঠ, ইয়াত মই বহিম। আরে তুমি পিছত বহা না, পিছত ইমান ডাঙৰ জায়গা আছে, ইয়াত বহিলে বহা নেকি? মই ইয়াৰ পৰা নাযাও। ভাই, ভালে ভালে কৈছো, ইয়াৰ পৰা উঠ, মই ইয়াতে বহিম, মই হাকত বহি ভাল নাপাওঁ। আরে মইতো ভালে ভালে কৈছো ন তোমাক, তুমি পিছত বহা, মাজত বহিলে বহা নেকি? আরে উঠ কৈছো, উঠ, মই ইয়াতে বহিম। চা ভাই, চলাৰ পৰা হাত ভালে ভালে। তই কি মোক দম দিছ নেকি? কি কৰিবি তই মোক, হা কি কৰিবি? চা ভাই, কাজিয়া লাগিব মোৰ একদম মন নাই, ভালে ভালে কৈছো, আঁতৰি যা। নগলে কি কৰিবি তই, হা নগলে কি কৰিবি? তোক কৈছো মই চাই ল'ম। জানা কি চাই ল, চাই ল'বি, মই চাই ল'ম তোক। উফ ৰাম, তোমালোকে কাজিয়া বন্ধ কৰা, কালি আহিছিলেহে মাত্ৰ, আজি কাজিয়া কৰিব হ'লে? কালি টিচাৰে কি কৈছিল পাহৰিলা নেকি? অভদ্ৰ চব, ছেল্ফ ৰেচপেক্ট বোলা বস্তু নাই, বোলা আমি যাওঁ। May I come in, ma'am? Yes, come in. Next question. So, tumaloke ei chapter tur short question answer khini likhilo aniba, thik ase? Okay. Hey you. Ta koise be? Muke koise neki? O tuke koisu? উঠা, কোৱা এতিয়া কি কৈছিলো? ঐ কি কৈছিল কোনা কোনা, দুয়ো দেখোন কথা পাতি আছিল, মই কি জানিম? কি হ'ল এতিয়া, মুখৰ মাত নাই যে, সেইকাৰণে ক্লাছত মনোযোগ দি থাকিবা, ঠিক আছে? বহা এতিয়া। মেমে মানে ইমানবিলাক ষ্টুডেণ্টৰ মাজত অকল মুখে পায় নেকি? তোক কিয় কয় জানা, তুই যে ওৱান ইয়াৰ এক্সপিৰিয়েঞ্চ বেছি। ছোৱালীজনীয়ে গালিটোকে আজি বৰকৈ মনত পৰি আছে, মোৰ কিবা হৈছে নেকি বাৰু? মই বাৰু তাই প্ৰেমত পৰিছোঁ নেকি? থে ময়ো যে কি ভাবি আছোঁ নহয়, কালিলৈ আহোঁতে লগতে আহিব লাগিব।
তোমালোক দুজনী কাৰো বেলা ৰৈ আছা নেকি? অঁ, লগৰ এজনীলৈ ৰৈ আছিলোঁ, চোৱাচোন এতিয়ালৈকে আহিয়ে পোৱা নাই। অ' আচ্ছা, হয় নেকি? ঐ যাওঁ ব'লা, তাই চাগে দেৰি হ'ব। ব'লা নহ'লে, আজি তোমালোকৰ লগত ময়ো যাওঁ। ঠিক আছে ব'লা। ঠিক আছে ব'লা। তোমালোক দুজনী সদায় চাইকেল লৈ অহা যোৱা কৰ ন? মানে মই সদায় দেখোঁ, সেইকাৰণে সুধিলোঁ আৰু। কি ক'বা আৰু, আমি চাইকেল লৈ আহিব লাগিব। তুমি চাগে মামাহঁতৰ ঘৰৰ পৰা অহা যোৱা কৰা ন? অঁ, এইকেইদিন মামাহঁতৰ ঘৰৰ পৰা অহা যোৱা কৰিছোঁ ৰ'বা, কেইদিনমান পাছত ইয়াতে ৰুম এটা ল'ব লাগিব। অঁ ঠিকে আছে। বাৰ্বি, যোৱাকালি যেনেকৈ গালি পাৰিলা ন, মোৰ কিন্তু আজিলৈ মনত আছে। অঁ বেয়া নাপাবা হা, যোৱাকালি মানে মই অলপ খঙত আছিলোঁ। সেনেকৈ আমি সেইদিনা কথা পাতি কথা পাতি গৈ আছিলোঁ। কেতিয়ানো ঘৰৰ পদূলি পালোঁ ক'বই নোৱাৰিলোঁ। এনে লাগিছিল ৰাস্তাটো আৰু অলপ দূৰ হোৱা হ'লে। ঐ, তোমাৰ ঘৰ পালাহি, ঠিক আছে যাবা নহ'লে। অঁ ঠিক আছে। ঐ, কালিৰ পৰা একেলগে যাম হা। অঁ ঠিক আছে, হ'ব দিয়া। ঐ ব'লা নহ'লে, আমি গৈ থাকোঁ। ঠিক আছে ব'লা। তেনেকৈ আমি বহুদিন ধৰি একেলগে অহা যোৱা কৰিছিলোঁ আৰু লাহে লাহে আমাৰ মাজত এটা ভাল বন্ধুত্ব গঢ়ি উঠিলে। বাৰ্বি, আজি গায়ত্ৰী কিয় নাহিল? অঁ, তাইক হেনো আজি দেউতাকে থ'ব যাব। অ' আচ্ছা, পিছে তোমাৰ মোবাইল আছেনে নাই? অ' আছে, কিয় সুধিলা? নহয় মানে, যদি বেয়া নোপোৱা তোমাৰ নম্বৰটো দিবা নেকি? হেই, বেয়া আৰু কিয় পাম, ফ্ৰেণ্ডক নম্বৰ দিব বেয়া নাপায় নহয়। ঠিক আছে লোৱা। অঁ ঠিক আছে, দিয়া নহ'লে। কোৱা। 91 অ'কে, ৰাতি নহ'লে মই তোমাক মেছেজ দিম, তুমি ৰিপ্লাই কৰিবা। ঠিক আছে, হ'ব দিয়া। ব'লা ব'লা, দেৰিয়ে হ'ব এতিয়া কলেজ পাওঁতে। অঁ ঠিক আছে ব'লা। সেইদিনা তাইৰ নম্বৰটো পাই মই বহুত সুখী আৰু ৰাতি মেছেজ দিওঁ নিদিওঁকে তাইক শেষত মেছেজ এটা দিলোঁ। হাই বাৰ্বি, কি কৰিছা? মই দিয়া পবিত্ৰ। মই পঢ়ি আছোঁ, তুমি? ময়ো জাষ্ট কিতাপত বহিছোঁ ৰ'বা। পিছে চাহ খালা? জাষ্ট খাই উঠিলোঁ ৰ'বা। তেনেকৈ আমি বহুত টাইমলৈকে মেছেজত কথা পাতিলোঁ। বাৰ্বি শুনাচোন, কল এটা কৰিব পাৰিম? ঠিক আছে, কৰা নহ'লে। অ'কে ৰ'বা, কৰি আছো। সাগৰ নীলা গভীৰ সপোন তোমাৰ দুচকুত, লহৰে লহৰে মিঠা বেগৰ হেজাৰ মৰম বুকুত। ঠিক আছে দিয়া নহ'লে, গুড নাইট, কালি লগ পাম। ঠিক আছে, হ'ব দিয়া। সেনেকৈয়ে আমাৰ দিনবিলাক গৈ আছিল। কলেজৰ কিবা হোমৱৰ্ক দিলেও আমি দুয়ো ফোনত ডিছকাছ কৰি কৰোঁ। তাই বুজি নাপালেও মই তাইক বুজাই দিওঁ আৰু মই বুজি নাপালেও তাই মোক বুজাই দিওঁ। আনকি দোকানত কিবা আনিব লগা থাকিলেও দুয়োটা একেলগে যাওঁ আৰু ৰেষ্টুৰেণ্টত কিবা খাব গ'লেও দুয়োটা একেলগে যাওঁ। এনেকৈয়ে দিনবিলাক পাৰ হৈ থাকিল, কিন্তু তাইক মোৰ মনৰ কথাষাৰ কোনোদিনে ক'ব পৰা নাছিলোঁ। দাদা, ফুচকা দিবচোন আৰু জ্বলা অলপ বেছিকৈ দিব হা। প্ৰেম বাৰু এনেকুৱাই নেকি, কেতিয়া হৈ যায় কোনেও ক'ব নোৱাৰে। কাৰোবাৰ প্ৰেম নিচিকৈ হাঁহি দেখি হয়, কাৰোবাৰ আকৌ চকুৰ চাউনিৰে। পিছে পবিত্ৰ আকৌ প্ৰেমত পৰিছে, তাইৰ গালি দিয়া কথাষাৰে। সঁচাকৈ প্ৰেম বৰ আচৰিত ন? পবিত্ৰৰ এই প্ৰেমত সফল হয়নে নাই আৰু বাৰ্বিয়ে তাৰ প্ৰেমত পৰে নে নাই চাই থাককচোন কাহিনীটো। Oh, yeah.
কি হল ইমান রঙা সিঙা পড়ি গৈছে যে ইমান জ্বলা দিছে সহ্য কৰিব পৰা নাই আইও ইমান ধুনিয়া লড়াটো রঙা সিঙা পড়ি গৈছে দাদা মই নাখাও দে আৰু দাদা কিমান হল সুস্থ হৈছে ৰবব দিছো ইটো ল ঐ কালি পৰা সাইকেলে নিমা খোজকাঢ়ি গলে বহুত ভাগ লাগে অ ঠিক আছে হ'ব দিয়া ঐ কি হল দুখ পালে নেকি চাও ভৰিখন নাই দিয়া ভয় খাইছিলে নেকি বেছি দুখ পোৱা বুলি অ তো কিয় নাখা ইমান চিন্তা মোলৈ তোমাৰ মোৰ কাৰণে তুমি কি কৰিব পাৰিবা সকলো কৰিব পাৰিম মোক কেতিয়াও পাহৰি নোযোৱাতো নাযাওঁ দিয়া আই ঐ বেচাৰাটো মোলৈ তোমাৰ ইমান মৰম দিয়া নহ'লে মই ঘৰ আহি পালোহি তুমি যাবা নহ'লে অ ঠিক আছে দিয়া নহ'লে ঐ কালি পৰা সোনকালে যাম হা কলেজত তাই তাইৰ লগৰ ছোৱালীজনীৰ সৈতে হাই হাই কথা পাতি আছিল আৰু মই তাইৰ হাঁহি থকা মুখখনলৈ চাই ৰৈ আছিলোঁ কিয় জানো তাইৰ মুখখনলৈ চাই থাকিলে চাই থাকিব মন যায় তেনেতে গুড মৰ্ণিং ষ্টুডেণ্টছ চিট ডাউন ঐ কি চাই আছা এইফালে নাই মেম একো চোৱা নাই ঐ পবিত্ৰ তুমি ফটো মাৰি লোৱা নহ'লে মোক হোৱাটছএপত দি দিবা মই মানে ফোনটো আনা নাই অ' ঠিক আছে হ'ব দিয়া পবিত্ৰ অ' তোৰ আৰু বাৰ্বীৰ মাজত কিবা চলি আছে নেকি চলি আছে যদি সোনকালে কবি এইবিলাক কামত দেৰি কৰি লাভ নাই গম পাইছা ঠিক আছে হ'ব দে সোনকালে কবি আজি মাধুৰ্য কোৱা কথাবোৰ মিছা নহয় তাই কৈ দিওঁ নেকি বাৰু মই ঠেই নকওঁ দে পাছতে কওঁ এতিয়া যদি কৈ দিওঁ এই ফ্ৰেণ্ডশ্বিপটো নাথাকিলে বেয়া লাগিব তাইৰ মনত মোৰ প্ৰতি বা কি আছে সি বাৰু মোক ভাল পায় নেকি ঠেই নাপায় চাগে পাগলটোক এটা ফোনেই কৰোঁ ৰ এতিয়ালৈকে দিয়া নাই ফটোজখিনি হেল্ল' ঐ পাগল ইমান দেৰি যে ফটোখিনি দিয়া নাই কাৰ কথা নুভাবি আছা তোমাৰ কথাও কি নাই দিয়া এনেই কৈছোঁ ৰবা ৰবা তোমাৰ ফটোখিনি দিছোঁ মই দিব ওলাইছিলোৱে ঠিক আছে জল্দি দিয়া শুনাচোন হেল্ল' হেল্ল' এইটোৱে মানে ফোনটো কাটিলেই কথা আৰু শুনিব ধৈৰ্য নহ'ল বাহ আজি দেখোন একদম অকলে অকলে লিখি আছা ঐ শুনাচোন কিমান শংকৰা কি হ'ল কালি ৰাতি ফোন কাটিছিলে নহয় আৰে মা আছিল ওচৰত পিছত মই তোমাক কল কৰিছিলোঁ তোমাৰ ফোনটো চুইচ অফ পালোঁ পবিত্ৰ কথা এটা শুনাচোন কোৱাচোন আমি প্ৰজেক্টটো দুয়োটাই একেলগে বনাম হা তুমি ফটোখিনি ওলাই আনিবা মই ফ্ৰণ্ট পেজটো দুয়োটাৰে বনাই দিম আৰু ফটোখিনিত কিমান টকা হয় কৈ দিবা মই দি দিম তোমাক ৱাহ ছোৱালীজনী মোলৈ মৰম আছে মানে মই একো নাই বুলি ভাবিছিলোঁ তোমাৰ নামটো যেনেকৈ পবিত্ৰ তোমাৰ মৰমবিলাকো পবিত্ৰ লয় এই পবিত্ৰ কেতিয়াও অপবিত্ৰ হ'ব নিদিবা বাৰ্বী তোমাৰ নাম তোমাৰ এই নামটোৰ দৰে তোমাৰ কামবিলাকো বহুত ধুনীয়া সঁচাকৈ নামটোৰ অৰ্থ থকাৰ দৰে আমাৰ দুটাৰ নামবিলাকৰ একেই অৰ্থ ন পবিত্ৰ বলা নহ'লে ক্লাছ এটা ষ্টাৰ্ট হ'বলৈ হ'ল বলা গৈ থাকোঁ অ' পবিত্ৰ আৰু বাৰ্বী ৰিলেশ্যনশ্বিপত আছে নেকি আছে চাগে ইহঁত দুটাকচোন মই একেলগেই দেখা পাওঁ ইমান গম নাপাওঁ আৰু ঐ পবিত্ৰ আৰু বাৰ্বীৰ মাজত কিবা চলি আছে নেকি য'তে দেখোঁ দুটাক একেলগেই দেখোঁ তই মানে নাজানই সিহঁতৰ মাজত পুৰা প্ৰেম আমাৰ কলেজৰ দেখোন সকলোৱে জানে সিহঁতৰ কথা অঁ মোৰ কথাটো অলপ অলপ গম পাইছিলোঁ ঐ সেইটো দেখোন আমাৰ ক্লাছৰ ভাৰ্গৱ কোনোবাক ৰৈ আছে নেকি ঐ কি হ'ল ঘৰত নোযোৱা নেকি এ মানে লগৰ এজনক ৰৈ আছিলোঁ সি দেখোন আহিয়ে পোৱা নাই
বল নহলে আজি তহঁতৰ লগতে ঘৰত যাওঁ অ ঠিক আছে বল নহলে নেকি বল আহ বাৰ্বি ঘৰ সেইফালে নেকি আৰু ঘৰত কোন কোন আছে তোমাৰ ঐ তোকাৰ ইমান কিয় লাগে হা নাই নে হেল্ল' হেল্ল' অঁ কি কৰিছা পবিত্ৰ অঁ এই টেবুলতে বহি কিতাপখনকে চাই আছোঁ ৰ কচোন কিয় ফোন কৰিলি ঐ তোৰ প্ৰজেক্টৰ ফ্ৰণ্ট পেজটো কোনে বনাই দিছে অ' ইমান ধুনীয়া হৈছে অঁ সেইখন অঁ বাৰ্বিয়ে বনাই দিছে কিয় সুধিলি অ' ৱাহ ঐ শুনচোন তই এবাৰ মোক বাৰ্বিৰ ফোন নম্বৰটো দিবিচোন এনে ফ্ৰেণ্ড হিচাপে কথা পাতিম অঁ ঠিক আছে দে মই তোক হোৱাটছএপত দি আছোঁ অঁ ঠিক আছে এনেকৈ ছয়মাহ পাৰ হৈ গ'ল পবিত্ৰ আৰু ভাৰ্গৱৰ ঘৰ দূৰে দূৰে হোৱাত সিহঁতে কলেজৰ ওচৰতে এটা ৰুম লৈ থাকিবলৈ ল'লে যিহেতু ফাইনেল এক্সামলৈ বেছি দিন নাই আৰু ঐ ভাৰ্গৱ অ কচোন ঐ আজি ভাতকেইটা নহ'লে তয়ে বনা মই কলেজত দিয়া মেটছকেইটা কৰি আছোঁ মানে অ'কে হ'ব দে নহ'লে মই তোৰ পৰা চাই ল'ম ঠিক আছে হ'ব দে হেল্ল' অ বাৰ্বি কোৱা হেল্ল' পবিত্ৰ আজি ক্লাছত কিবা কৰালে নেকি যদি কৰাইছে মোক দি দিবাহা অঁ ঠিক আছে ৰ'বা নহ'লে মই তোমাক দি আছোঁ আৰু শুনাচোন মেথছ যি কৰালে দিবাহা মই যে মেথছত ইমান বেয়া ঠিক আছে তুমি দি দিবাহা হেল্ল' শুনাচোন আজিকালি তাই কি হৈছে মই মেছেজ কৰিলেও আগতেও ৰিপ্লাই নকৰে আৰু আজি কিনো কৰি আছোঁ কথাও নুসুধিলে কালিলৈ তাইক মই মনৰ কথাখিনি কৈয়ে দিব লাগিব হেল্ল' কি কৰিছা অঁ পঢ়িছানে নাই অঁ কিতাপ পঢ়ি আছিলোঁ ৰ'বা অঁ ময়ো ভাতকেইটা বহাই দি আহিলোঁ ৰ'বা ৱাহ ল'ৰা কালৈ কথা পাতি আছ আজিকালি দেখোন একদম ফোনতে বিজি কিবা হৈছে নেকি যাচোন মইতো পিছত কৈ আছোঁ যা না আৰে ভাই পাৰ্টি লাগিব কিন্তু যা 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 কোননো এ নাই ৰ'বা পবিত্ৰ এই কামোৰ দি আছিল ঐ ৰ'বা হা মই মানে ভাজিখন বহাই দি আহিছোঁ ঐ হ'ব দে মই নমালোঁ দে গলি আৰু তই খালি ফোনত কথা পাতি থাক অঁ ঠিক আছে হ'ব দে তাইৰ লগত কথা পাতি কিমান যে ভাল লাগি আছে এনেকুৱা মৰম লগা ছোৱালী পালে কি লাগে আৰু ঐ কাৰ কথা ভাবি আছা আৰু কোন মৰম লগা ছোৱালীৰ কথা কৈ আছ তাই তাই মানে কোন তাই পাগল হৈছে নেকি তই পাগল অঁ হৈছোঁ তাইৰ প্ৰেমতো কিমান যে ভাল লাগে তাইৰ লগত কথা পাতি আৰু পবিত্ৰ কি জান তাই মোক ভাল লাগে বুলি কৈছো আৰে কোন হয় সেইটোতো ক আৰে কম ৰ কেইদিনমান যাওক আগতে ৰিলেশ্যনশ্বিপত আহি ল তাৰপিছততো ভালকৈ গৈ আছোঁ ঐ বল বল এতিয়া হোমৱৰ্কখিনি কৰি লওঁ নহ'লে কালি আৰু মাৰ খাম অঁ হোমৱৰ্ক দিছিলে ন বল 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 হাই ভাৰ্গৱ আহিলা আহিলোঁ ৰ'বা পবিত্ৰ ইমান মন মাৰি আছে যে কিবা হৈছে নেকি নাই নাই একো হোৱা নাই বাৰ্বি তোমাক এটা কথা ক'ব লগা আছে পিছত ক'বা দেই পাছত শুনিম ভাৰ্গৱ প্ৰেক্টিকেল কপি দিলা নেকি যদি নাই দিয়া ব'লা একেলগে যাওঁ দিবলৈ ব'লা নহ'লে আজিকালি তাইৰ হৈছে কি মোৰ কথাবোৰ শুনিবই টাইম নাথাকে ভাৰ্গৱৰ লগতে তাইৰ কিবা হৈছে নেকি বাৰু সেই নাই চাগে ভাৰ্গৱ তেনেকুৱা নহয় আৰু বাৰ্বিও তেনেকুৱা নহয় মই ভুল ভাবিছোঁ যদি মই ভবা কথাবোৰ সঁচা হয় তেতিয়া কি হ'ব ঐ পবিত্ৰ
কি ভাবি আছা? নে নাই নাই, একো হব নাই। আজিকালি বার্বি আর ভার্গব যে একেলগে দেখো, সিহতর মাজত কিবা চলি আছে নাকি? ও সাবা আর চাই থাকতে বেলেগে লই যাব। আজিকালি সেইকাৰণে কাকো বিশ্বাস করব নালাগে জানো। ঐ কালগত ইমান কথা পাতি আছ? অ বার্বিৰ লগত কথা পাতিছ? অৰ বিকোৱা, হে নাই পবিত্ৰ কিবা এটা সুধি আছে। অ দিয়া, সেইবোৰ মই কি শুনিছো, সদায় সদায় ইহঁতৰ কি ইমান কথা থাকে, মই ভবা কথাবোৰ সঁচাও হ'ল নেকি? অ মই তোমাৰ লগত পিছত কথা পাতিছো ৰবা হা। অ'কে বাই বাই। ঐ পবিত্ৰ বল না, এবাৰ বজাৰলৈ যাওঁ। অ কি আনিব লাগে? এ মানে বার্বিৰ কাৰণে কিবা এটা বস্তু আনিব লাগে। পবিত্ৰ আজি মোৰ মনটো বহুত বেছি ভাল লাগি আছে জানো? কিয়? আজি ফাইনেলি বার্বি আৰু মই ৰিলেচনত আহি গ'লো। কি জানো পবিত্ৰ, ইমান যে ভাল লাগিছে মোৰ মনটো আজি বুজাব নোৱাৰো। আৰু থেংকছ, তই মোৰ এই সপোনটো পূৰণ কৰিলি। তাইক কলেজত অহাৰ প্ৰথম দিনাৰ পৰাই মোৰ ভাল লাগিছে আৰু আজি ফাইনেলি তাইক মই পালোঁ। থেংকছ পবিত্ৰ, থেংকছ। আৰে তই কান্দিছ কিয়? নাই নাই, ক'ত কান্দিছো, চকুত কিবা সোমালে নেকি? বাই দ্য ৱে কংগ্ৰেচুলেচন। ঠিক আছে বল বল, এতিয়া যাওঁ, দেৰি হ'ব। অ মই আজি নাযাওঁ যোৱা নহ'লে, তই যা। এ ঠিক আছে হ'ব দে নহ'লে। কংগ্ৰেচুলেচন বাৰ্বি, হ'ব দিয়া ৰাখিছোঁ। এটা কথা গম পোৱানে? কিনো? এই আমাৰ যে ক্লাছৰ যে বার্বি, তাই পবিত্ৰক লাত মাৰিলে নহয়, এতিয়া আনো ভাৰ্গৱক ভাল পায়। সঁচাই পবিত্ৰলৈ বেয়াই লাগে অ, বেচেৰাই কিমান যে ভাল পাইছিল তাইক। সেইকাৰণে আজিকালি ছোৱালীক ইমান সহজতে বিশ্বাস কৰিবই নালাগে। প্ৰথমতে মিঠা মিঠা কথা কৈ ল'ৰাটোক চিৰিয়াছ কৰি পেলাব, তাৰপিছত সেই ছোৱালীজনী ল'ৰাটোক এৰি গুচি যাব। বুজিলি? হয়তো ভাই, আজিকালি যুগ কি কবি। এ ভাই ছিংগল নাকাই ভাল একদম। এ বল বল বল, এইবিলাক মাথা মাৰি কাম নাই, বল বল বল। ঐ ক'ত যোৱা ইমান সাজি গৈছে? অ বার্বি মাতিছে ৰ, তাই আৰু মই আজি ফুৰিব যাম। হেল্ল' অ বার্বি, অ গৈছোঁ গৈছোঁ দিয়া, ঐ থাকিবি। বার্বি তুমি সুখী থাকা, তোমাক আজিলৈ ভাল পাওঁ বুলি কথাষাৰি ক'ব নোৱাৰিলোঁ। মোৰ মৰমবিলাকো তুমি বুজি নাপালা, এবাৰতো বুজিব পাৰিলে হ'ল মোৰ মৰমবিলাক। তুমিয়েই কৈছিলা পবিত্ৰ তুমি কেতিয়াও অপবিত্ৰ নহ'বা, কিন্তু দেখোন আজি তুমিয়ে অপবিত্ৰ হ'বলৈ শিকাই গ'লা। এবাৰতো বুজিব পাৰিলে হয় তুমি, তুমিয়ে হাঁহিব শিকাইছিলা আৰু আজি তুমিয়ে কান্দিবলৈ শিকাই গ'লা, আৰু আজি তুমি বেলেগৰ নাই। বাৰ্বি তোক মই পাহৰিব নোৱাৰোঁ, মই তোক বহুত বেছি ভাল পাওঁ। এতিয়া যে তুমি দূর ধোঁয়াতেই গলি সে মোর হৃদয় রঙিয়ে ফাগুন, নিশুকাই নিজকে নিজে আঁকি সুখাপুন, তুমি যে মোর আপুন।
ৰবাচোন পিছত কল কৰি আছোঁ। অঁ এইটো দেখোন পবিত্ৰ কি বা মন মাৰি বহি আছে সি, ৰচোন তাক যাই মই সুধি আহোঁ। ঐ পবিত্ৰ কি হৈছে তোৰ? তাইক লৈ গ'লো বেলেগে, মোৰ চাই থাকোঁতে গ'ল। তাই মোৰ মৰমবিলাক বুজিয়ে নাপালেও, তয়ে কচোন তাইক মই কিমান ভাল পাইছিলোঁ, ক না ক না। ঐ পবিত্ৰ তই এনেকৈ কিয় কৈছে ঐ, পাগল হৈছে নেকি তই হা? যিজনী ছোৱালীয়ে তোৰ মৰমখিনি বুজি নাপালে, সেইজনী ছোৱালীয়ে তোৰ ভালপোৱা কি বুজি পালেহেঁতেন ক মোক। তাই তোৰ লগত সেইবিলাক দিন মিছাকৈ অতিবাহিত কৰিছিল বুজিছা? তাইক মোৰ মনৰ কথাখিনি ক'বই লাগিব, মই কালিয়ে কৈ দিম। পাগল হৈছে নেকি তই? তাই এতিয়া বেলেগৰ, তই কৈও একো লাভ নাই, সেইবাবে কৈছিলোঁ তোক বেছি বিশ্বাস নকৰিবি। মই কেতিয়াও ভবা নাছিলোঁ এনেকুৱা দিন এটা যে আহিব, সি মোৰ পৰা নম্বৰটো লৈ তাইকে নিজৰ কৰি ল'লে। ভালপোৱা এনেকুৱাই নেকি, যাক সঁচা ভাল পোৱা যায় তাক কেতিয়াও কাষত পোৱা নাযায়, সলনি হ'বলৈনো কোনে বিচাৰে কোৱা, আপোন বুলি ভবা মানুহবোৰ আৰু পৰিস্থিতিয়ে আজি মোক বাধ্য কৰাই দিলেও সলনি হ'বলৈ। তই এজনী ছোৱালীৰ কাৰণে নিজৰ জীৱনটো ধ্বংস কৰিব বিচাৰিছা নেকি? তই যে কি কথাবোৰ কওঁ নহয়, এই দুদিন তিনিদিনৰ কথাবিলাক ভাবি তই জানো নিজৰ জীৱনটো ধ্বংস কৰিব পাৰিবি ক? বাদ দে, জীৱনটো বহুত দীঘলীয়া, বহুত ছোৱালী পাবি তই, কিন্তু তাইৰ কথা ভাবি তই সময়বিলাক এনে নষ্ট নকৰিবি, সময় মূল্য বুজিবলৈ চেষ্টা কৰ তই। বল এতিয়া যাওঁ। আৰে বল না, কালি কলেজ যাব লাগিব। এনেকৈ মাধুৰ্যই পবিত্ৰৰ উদাসীন মনটোক আকৌ এবাৰ সজীৱ কৰি তুলিলে। এই কাহিনীটোৰ দৰে যদি আপোনালোকৰ জীৱনতো ঘটিছে তেন্তে আপুনি কেতিয়াও ভাগৰি নপৰিব, সাহসী হৈ জীৱনটো যুঁজিবলৈ শিকক। অতীতত সোমাই থাকি সময়বোৰ নষ্ট নকৰিব, তাৰ সলনি আপুনি আপোনাৰ ভৱিষ্যতটো কেনেকৈ ভাল পথত আগুৱাই নিব পাৰি সেইটোহে চিন্তা কৰা উচিত। আৰু এটা কথা ভাবি ল'ব, যি হয় সদায় ভালৰ কাৰণেই হয়তো কি ঠিক, ভগৱানে তেওঁতকৈ আপোনাৰ কাৰণে ভাল কাৰোবাকহে ৰাখি থৈছে। জীৱনটোত সদায় আগুৱাই যাবলৈ চেষ্টা কৰিব আৰু আপোনাৰ নিজৰ সপোনবোৰ পূৰণ কৰিবলৈ চেষ্টা কৰিব।